নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মগিতাশ্রী সমাগত দুর্গা পূজাক লৈ কামৰূপ মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিছে এছঅপি যত উল্লেখ কৰা হৈছে সুৰক্ষা আৰু নিৰাপত্তাৰ কেবাটাও নিৰ্দেশনাৱলী সাফ চিকুণতা বৰ্তাই ৰাখিবলৈ কোৱা হৈছে লগতে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বহুকেইটা নিৰ্দেশনা হাৰ্ডিয়ে বতৰত কামৰূপ মহানগৰ পৰিবহণ বিভাগে নতুন এছঅপি জাৰি কৰিছে গুৱাহাটীৰ প্ৰতিখন পূজা মণ্ডপে মানিব লাগিব দ্বিতীয় নিৰ্দেশনা পূজাথলীত পথ সুৰক্ষাক লৈ আৰিব লাগিব সজাগতাৰ বেনাৰ ভক্ত দৰ্শনাৰ্থীক প্ৰদৰ্শন কৰিব লাগিব পৰিবহণ বিভাগৰ পাঁচটা নিয়ম মৰিগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ত কৰ্তব্যৰত বিষয়ক দুৰ্বৃত্তৰ চুৰিকাঘাটৰ ঘটনা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ সহকাৰী সঞ্চালক মতিনুৰ ৰহমানক কৰ্তব্যৰত অৱস্থাতে খাইৰুল ইছলাম নামৰ এটা দুৰ্বৃত্ত চুৰিৰে আক্ৰমণৰ ঘটনা কৰিছে চৰকাৰী চাউল বক্ৰপথেৰে বিক্ৰী কৰি অহাৰ অভিযোগতে নগান্ধা সমবায় সমিতি লিমিটেড নামৰ সমবায়খনক নিলম্বন কৰিছিল সহকাৰী সঞ্চালক মতিনুৰ ৰহমানে সমবায়খনৰ সভাপতিৰ আত্মীয় খাইৰুল ইছলামে চুৰিকাঘাত কৰিছে বিষয়াজনক ঘটনাত লাহৰীঘাটৰ বিধায়ক আসিফ মহম্মদ নাজাৰো জড়িত থকাৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে আক্ৰান্ত বিষয়া মতিনুৰ ৰহমানে মৰিগাঁও আৰক্ষী আক্ৰমণকাৰী খাইৰুল ইছলাম নামৰ দুৰ্বৃত্তটোক ইতিমধ্যে আটক কৰিছে সোধাবোচা কৰিছে কামৰূপ মহানগৰ জিলাৰ প্ৰতিখন বিদ্যালয়লৈ কঠোৰ নিৰ্দেশনা বিদ্যালয় আৰম্ভৰ পূৰ্বে বিদ্যালয় কৰ্তৃপক্ষই কৰিব লাগিব প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বেগৰ তালাচী শিক্ষাৰ্থীয়ে বিদ্যালয়লৈ বেগত চোকা অস্ত্ৰ নিব নোৱাৰিব লগতে সেই দিশতে তালাচী কৰিব লাগিব বেগত চাধা চিগাৰেট গুটখা সুৰা ড্ৰাগছ আদি আনিছে নেকি সেই সন্দৰ্ভত তালাচী হ'ব বিদ্যালয়খনৰ প্ৰৱেশৰ সময়তে প্ৰতিজন শিক্ষাৰ্থীক তালাচী কৰিবলৈ বিদ্যালয়ৰ প্ৰধান শিক্ষকলৈ নিৰ্দেশনা জাৰি কৰা হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত শিক্ষা অনুষ্ঠানত অনুশাসনহীনতাৰ বিষয়ক লৈ কঠোৰ হৈ পৰিছে কামৰূপ মহানগৰ জিলা শিক্ষা বিভাগ বিশেষকৈ মঙলদৈ আৰু যোৰহাটত সংঘটিত ঘটনা দুটাৰ পিছতে তৎপৰতা বাঢ়িছে কামৰূপ মহানগৰ বিদ্যালয় পৰিদৰ্শকৰ মুখ্যমন্ত্ৰীৰ আগত ওলাবলৈ ভয় ৰুজুলি কুৰ্মীৰ মৰিয়নি সমষ্টিত বিজেপিৰ সদস্য ভৰ্তি অভিযান লেহেম গতিত আগবঢ়াৰ বাবে মুখ্যমন্ত্ৰীৰ আগত মুখ ওলাবলৈ ভয় কৰিছে বহুবলকী বিধায়ক ৰুজুলি কুৰ্মীয়ে এটা হোৱাটছএপ মেছেজৰ স্ক্ৰীনশ্বট ভাইৰেল হৈছে য'ত এমএলএ মৰিয়নিৰ নামত ভাইৰেল হৈ পৰিছে এই মেছেজটো ৰুজুলি কুৰ্মীৰ মৰিয়নি সমষ্টিত এই পৰ্যন্ত সদস্য ভৰ্তিৰ সংখ্যা 40,000ৰ ঘৰ এতিয়ালৈকে চোৱা নাই ইতিমধ্যে সদস্য ভৰ্তি অভিযানৰ অন্তিম তাৰিখৰ পাৰ হৈছে 25 ছেপ্টেম্বৰৰ দিনটো কিন্তু 40,000 সদস্য ভৰ্তি নোহোৱাৰ বাবে দিয়া হৈছে অতিৰিক্ত সময় হোৱাটছএপ মেছেজত মৰিয়নি সমষ্টিৰ সদস্য ভৰ্তি কৰিবলৈ সখী বাইদেউসকললৈ আহ্বান জনাইছে ৰুজুতি কুৰ্মীয়ে 25 ছেপ্টেম্বৰৰ মেছেজটোত লিখা হৈছে এইদৰে আজি সদস্য ভৰ্তি অভিযানৰ শেষ 40,000 নোপোৱা সমষ্টিৰ বাবে 28 তাৰিখ অন্তিম সময় যদি নোৱাৰোৱে সন্মান সকলো শেষ চি এম ছাৰৰ ওচৰত মুখ উলিয়াবলৈ নোৱাৰিম বুলি লিখা হৈছে আৰক্ষীৰ চাকৰিৰ বাবে অনুশীলনত ব্যস্ত এতিয়া দৰঙৰ নিবনুৱা যুৱক যুৱতীসকল দৰং জিলাৰ ঔটলাৰ খেলপথাৰ দৈনিক প্ৰশিক্ষণ চলাই আছে অনুশীলন কৰি আছে যুৱক যুৱতীসকলে ধেমাজিৰ শ্ৰীপানী আঞ্চলিক ছাত্ৰ সন্থাৰ নিৰ্মীয়মান মুখ্য কাৰ্যালয়ত আৰম্ভণি হোৱাৰ পূৰ্বে দুৰ্বৃত্ত শিল নিক্ষেপ কৰিলে খিৰিকীৰ গ্লাছ ভাঙি পেলাইছে লগতে অশ্লীল শব্দ লিখি থৈ গৈছে দেৱালত এনে কৰ্ষিত কাৰ্যক শ্ৰীপানী আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰ গৰিহণা দিছে ধিক্কাৰ জনোৱাৰ লগতে আঞ্চলিক ছাত্ৰ সন্থা আৰক্ষীৰ কাষ চাপিছে তেজপুৰত আইন মহাবিদ্যালয়ৰ এজন ছাত্ৰক আক্ৰমণ কৰিছে 10-12 জনীয়া দুৰ্বৃত্তৰ দল এটাই দুৰ্বৃত্তৰ দলটোৱে ৰডেৰে প্ৰহাৰ কৰাত গুৰুতৰভাৱে আহত হৈছে নীলোৎপল ভূঞা নামৰ ছাত্ৰজন স্থানীয় ৰাইজৰ তৎপৰতাত ছাত্ৰজনক ভৰ্তি কৰোৱা হৈছে হাস্পতালত চকীঘাট দলঙৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ আক্ৰমণৰ ঘটনাটো নাম্বাৰ প্লেট ঢাকি অনা দুখনকৈ বাহনত মুখত কাপোৰ বান্ধি আহিছিলে দুৰ্বৃত্তৰ দল এই আক্ৰমণ বিধায়ক পদ্ম হাজৰিকাৰ ছত্ৰছায়াত দুৰ্বৃত্তৰ দলটোৱে সংঘটিত কৰা বুলি ছাত্ৰজনে বিস্ফোৰক অভিযোগ আনিছে নীলোৎপল অসম গণ পৰিষদৰ এজন সদস্য অবৈধ শিলবালি খননৰ বিৰোধিতাৰে সামাজিক মাধ্যমত সৰব হৈ পৰাৰ বাবে তেওঁৰ ওপৰত আক্ৰমণ হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে নগাঁৱত স্মাৰ্ট মিটাৰক লৈ প্ৰতিবাদ হৈছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সৰব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ প্ৰতিকূল বতৰত নেওচি ৰাজপথত প্ৰতিবাদ কৰিলে সংগঠনটোৱে স্মাৰ্ট মিটাৰ বাতিলৰ দাবীতে বোকাহাটতো এইচ ৱাই চি পিৰ অৱস্থান সমূহত কাৰ্যসূচী বোকাহাটৰ সদৰ চাৰিআলিত বোকাহাট মহকুমা জ্যেষ্ঠ নাগৰিক মঞ্চ কবি সন্মিলন সাংবাদিক সন্থা গোৰ্খা ছাত্ৰ সন্থা আটাচু জাতীয় যুৱ পৰিষদ ইনজা আদি দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচীত ভাগ লয় মৰিগাঁৱত এইচ ৱাই চি পিৰ প্ৰবল প্ৰতিবাদী কাৰ্যসূচী স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ওলাই আহিল ছাত্ৰ সংগঠনটোৰ সহকৰ্মী প্ৰতিবাদত অন্তত জিলা আয়ুক্তক এখন স্মাৰক পত্ৰ প্ৰদান কৰিলে নলবাৰীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ স্মাৰ্ট মিটাৰ বন্ধৰ দাবীতে ধৰ্ণা কাৰ্যসূচী নলবাৰী জিলা সমিতিয়ে স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীৰে নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে বোকাখাট পৌৰসভা কৰ্মচাৰীৰ প্ৰতিবাদী কাৰ্যসূচী কলা বেজ পৰিধান কৰি পৌৰ কৰ্মচাৰীসকলে কৰ্মবিৰতি কৰিলে ৰাজ্যৰ পৌৰসভা আৰু নগৰ সমিতিসমূহত কৰ্মৰত কৰ্মচাৰীসকলৰ চাকৰি নিয়মীয়াকৰণ দৰমহা বৃদ্ধিকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত এই প্ৰতিবাদী কাৰ্যসূচী নলবাৰী পৌৰসভা কৰ্মচাৰীৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ পৌৰ কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবীসমূহ কাৰ্যকৰী নকৰি পৌৰসভাসমূহত নতুনকৈ অভিযন্তা আৰু গাণনিক বিষয়া নিযুক্তি দিবলৈ ওলোৱাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ধুবুৰী পৌৰসভা কাৰ্যালয় ধুবুৰী পৌৰ নিকায় কৰ্মচাৰী সন্থাৰ প্ৰতিবাদ পৌৰসভাসমূহত নতুনকৈ অভিযন্তা আৰু গাণনিক বিষয়া দিবলৈ ওলোৱা কাৰ্যৰ বিৰোধিতা কৰি ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে কৰ্মচাৰী সংগঠনটোৱে কলা বেজ পিন্ধিছে হাফলং জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আই পি এফৰ ধৰ্ণা কাৰ্যসূচী ডিমা হাছাও জিলাক দুটা ভাগত বিভক্ত কৰি
অদিবাসা জনগোষ্ঠীৰ বাবে পৃথক জিলা আৰু পৃথক স্বায়ত্ত শাসিত পৰিষদৰ গঠনৰ দাবী তুলিছে 2010 চনৰ পৰা সংগঠনে প্ৰাপ্যৰ দাবীত অব্যাহত ৰাখিছে প্ৰতিবাদ গোলাঘাটৰ মৰণি ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ চৌহদত ৰাইজ দল সংগঠনৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ফলঙনি নৱজ্যোতি হাইস্কুলৰ ভূমি বেদখলৰ উচ্ছেদ দাবীত এই প্ৰতিবাদ উলিয়াইছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে ৰাজচক্ৰ কাৰ্যালয়ৰ একাংশ মণ্ডল আৰু বিষয়াৰ নেতৃত্বতে মাটি বেদখল হৈ থকাৰ অভিযোগ রাজ্যত শীঘ্রে প্রযোজ্য হব এক রাষ্ট্র এক শিক্ষার্থী আইডি ফর্মুলা ডিজি লকারত উপলব্ধ হব ছাত্র ছাত্রীর মার্কশিট আর সার্টিফিকেট প্রত্যেক ছাত্র ছাত্রীর বাধ্যতামূলক হব আধার কার্ড যোরহাটর নাহরফুটুকিয়ার মানুষের সংঘাত মুরমুরিয়া বালথরাত এঘরের বারান্দা চুপ লো আসে নাহরফুটুকি বাঘে আতঙ্কিত হয়ে গৃহস্থই লু রদে কোবায় কোবায় হত্যা করেছে নাহরফুটুকি বাঘটো তারপরে আটক করা হয়েছে ছোটো নায়ক নামের লোকগুলি স্বামী হত্যাকারী মহিলাক মৃত ঘোষণা করলে সাবুয়ার জেরায় গাঁবাসী পাতিলে অভিযুক্ত হত্যাকারী প্রহেলিকা বরুয়ার তিলনি ইয়ার পূর্বে স্বামী হন্তা প্রহেলিকার সকল সা সামগ্রী আর কাপড় জ্বলাই দিছিলে রাইজে দৰং বিদ্যালয়ত ছাত্র হত্যাক লৈ কঠোর হয়ে পড়েছে শিক্ষা বিভাগ বিদ্যালয়ের শিক্ষক কর্মচারীর বিরুদ্ধে হব বিভাগীয় তদন্ত একশত এই কথা ঘোষণা করেছে শিক্ষামন্ত্রী ডাক্তর রণজ পেগুয়ে দৰঙৰ পদমপুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক সহ বাৰগৰাকী কৰ্মচাৰীক বদলি কৰা হৈছে লগতে বিদ্যালয়খনৰ তিনিগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীকো বদলি কৰা হৈছে বঙলদৈ শিক্ষা বিভাগে জাৰি কৰিছে বদলিৰ জাননী পূজাৰ বোনাছক লৈ মৰিয়নীৰ নাগিনী জান চাহ বাগিচাত চাহ শ্ৰমিকৰ কৰ্মবিৰতি 20% বোনাছৰ দাবী শ্ৰমিকৰ এই কৰ্মবিৰতি বাগিচাৰ কাৰ্যালয় ঘেৰা কৰি উত্তাল প্ৰতিবাদ ক্ষুব্ধ শ্ৰমিকৰ 20% বোনাছ নিদিয়া পৰ্যন্ত শ্ৰমিকসকলে বাগিচাৰ কাম নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কলিয়াপাৰাত বাঘৰ সমান্তৰালকৈ বন বিভাগক জলাকলা চুৰে উখুৱাইছে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে সংস্থাপন কৰা চেন্সৰ কেমেৰা এবাৰ লৈ গল চুৰে বিফল হৈছে যেন বন বিভাগ ইফালে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত অব্যাহত আছে বান ৰজাৰ সন্ত্ৰাস ঢেকীয়াপতীয়া বাঘে চিকাৰ কৰিছে ইটোৰ পিছত সিটোকৈ পশুধন চিত্ৰনলা বাগিচাৰ ভিতৰতে বন বিভাগে স্থাপন কৰা পিঞ্জোৰা কাষেৰে পাৰ হৈ গৈছে বন ৰজা পিঞ্জোৰা বিগত 16টা দিনে বন্দী কৰিব পৰা নাই গোসাইগড় 27 নম্বর রাষ্ট্রীয় ঘাইপথত দুর্ঘটনাগ্রস্ত গাখীর পরিবাহী ট্যাঙ্কার এখন দুর্ঘটনা গুরুতরভাবে আহত ট্যাঙ্কারের চালকজন উত্তর প্রদেশের পর গুহী অভিমুখী আছিল ট্যাঙ্কারখন নিয়ন্ত্রণ হেরাই দুর্ঘটনায় পতিত হয়েছে এই বাহনখন মহানগরীর মারণাস্ত্রধারী চুরর সন্ত্রাস চলিছে অনিলনগরত চুরির ঘটনা চুরর উপদ্রব চলিছে দেওয়াল বগাই পতিনিখা অঞ্চলটির দুঘরত সুমাল গৈ গভাইত চুর ঘটনা সন্দর্ভত ভঙাগড় আরক্ষী থানায় এজাহার দাখিল করেছে গৃহস্থই লাউরিঘাটর দাঁতিয়ালবরীত মৃতদেহ উদ্ধারক লৈ ব্যাপক চাঞ্চল্য দাঁতিয়ালবরীর দলঙৰ তলতে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিলে মৃতদেহ লোকজনক দুষ্কৃতিকাৰীয়ে হত্যা কৰি দলঙৰ তলত পেলাই থৈ যোৱাৰ সন্দেহ ভেলগুৰি আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ত বলিছে নিৰ্বাচনী বতৰ 26 ছেপ্টেম্বৰত বিশ্ববিদ্যালয়খনত নিৰ্বাচন স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন নিৰ্বাচনত 15টা পদৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়াইছে 35গৰাকী প্ৰাৰ্থীয়ে তিনিচুকীয়া ফিলোপাৰীৰ মাজগাঁৱত অগ্নিকাণ্ডত যা গৈছে মাজগাঁৱৰ মণি ৰায় নামৰ লোকগৰাকীৰ ঘৰ ঘটনাত নষ্ট হৈছে পৰিয়ালটোৰ সকলোখিনি সা সামগ্ৰী মঙলদৈ অসামৰিক চিকিৎসালয়ত অপ্ৰীতিকৰ পৰিস্থিতি চিকিৎসালয়ৰ কৰ্তব্যৰত মহিলা চিকিৎসকৰ অশালীন ব্যৱহাৰ মৃত ৰোগীৰ আত্মীয়ৰ চিকিৎসালয়খনৰ পৰা এজন ৰোগীক অন্য চিকিৎসালয়লৈ নিয়াৰ পৰামৰ্শ দিয়াক কেন্দ্ৰ কৰি সৃষ্টি হৈছে এনে পৰিস্থিতি মৃত ৰোগীৰ পৰিয়ালে উভতাই আনিছিলে চিকিৎসালয়খনলৈ বাইহাটাৰ এখন চিকিৎসালয়ৰ মৃত্যু খাপতি লৈছিলে ৰোগীজনে সমগ্ৰ ঘটনাৰ ভিডিঅ' ৰেকৰ্ড কৰিছিলে কেইজনমান যুৱকে ভিডিঅ' কৰাত নিৰাপত্তাৰক্ষীৰ বাধা আহিল আৰু তাৰপিছতে এনে সংঘাত চুৰে জলাকলা কোৱাইছে মহানগৰবাসীক লাচিত নগৰত এঘৰ লোকৰ ঘৰৰ পৰা চুৰে লৈ গ'ল এ চিৰ কেবল কাটি চিচিটিভিত বন্দী হৈ থাকিল চুৰৰ দুষ্কাৰ্য লাচিত নগৰ অঞ্চলত দীৰ্ঘদিনে অব্যাহত আছে চুৰৰ তাণ্ডৱ হোজাই মোৰাঝাৰৰ খাদ্য পৰিদৰ্শকৰ অভিযান মোৰাঝাৰ বজাৰৰ হোটেলে হোটেলে চলিছে দুই মহিলা বিষয়াৰ অভিযান অভিযানৰ উমান পাই হোটেল বন্ধ কৰি পলায়ন কৰিছে বহুকেইজন ব্যৱসায়ী ৰঙিয়াৰ চেনিমৰাত দুটাকৈ নামঘৰত চোৰৰ লুটপাটৰ ঘটনা শ্ৰী শ্ৰী বংশী গোপাল সত্ৰৰ পৰা চুৰি লুটিছে সোণৰ আ অলংকাৰ লগতে নগদ 25,000 টকা চেনিমৰা মধ্যচোৱা নামঘৰৰ পৰা চুৰে চুৰি কৰিছে গামোচাও শোণিতপুৰ আবকাৰী বিভাগৰ বৃহৎ অভিযান আবকাৰী অভিযানত জব্দ সুৰাভৰ্তি ট্ৰাকৰ কেবিন কাটি সৰবৰাহ কৰিছিলে 125 কাৰ্টন অৰুণাচলী সুৰা শোণিতপুৰৰ চাৰিদুৱাৰত আবকাৰী বিভাগে জব্দ কৰিছে গাড়ীৰ সৈতে সুৰাকিনি ৰঙাপাৰাত ছাগলী চুৰি কৰিবলৈ আহি ৰঙাঘৰ আলহী হৈছে 3টাকৈ গভাইত চোৰ ৰঙাপাৰা ঠাকুৰবাৰী খেলপথাৰৰ পৰা ছাগলী চুৰি কৰি বিলাসী বাহনত ভৰাই থকাৰ সময়তে ৰাইজে হাতীলৈতে ধৰিলে আৰক্ষী কটাই দিছে নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে অব্যাহত আছে হাজো আৰক্ষীৰ অভিযান হাজোৰ দলৈ টোলাৰ ৰাতুল আলী নামৰ ড্ৰাগছ সৰবৰাহকাৰীৰ ঘৰত অভিযান চলিল ড্ৰাগছ ভৰ্তি 8টা কণ্টেইনাৰসহ আৰক্ষীৰ জালত পৰিছে সৰবৰাহকাৰী ৰাতুল কিতাপৰ মেলা মাটিত লাভ জেহাদৰ ঘটনা লাভ জেহাদৰ বলি হৈছে এগৰাকী হিন্দু যুৱতী প্ৰথমে প্ৰেম আৰু তাৰপিছত ব্লেকমেইলিং জল জীৱনৰ মিষ্ট্ৰী হিচাপে কাম কৰিবলৈ আহি এই ঘটনা সংঘটিত কৰিছে ফকীৰগঞ্জৰ কৰণ আলী নামৰ এইজন যুৱকে মহানগরীর এটা পডকাস্ট চ্যানেলের বিরুদ্ধে গোচর আসাম পাবলিক ওয়ার্কসর মহানগরীর সানমারি আরক্ষী থানার
এজাহার দিছে পডকাস্ট চ্যানেলটোয়ে সমাজত বহু অন্ধবিশ্বাস কুসংস্কার বিয়পার অভিযোগ আনিছে চ্যানেলের বিরুদ্ধে ব্যবস্থা গ্রহণ করার দাবি তুলিছে সংগঠনটোয়ে সামগ্রীর পশ্চিম লরির মুখ নির্বাচনী হিংসা কংগ্রেস কর্মীর আক্রমণত আহত হয়েছে এজন বিজেপি কর্মী কাঠপাড়াত অনুষ্ঠিত রকিবুল হুসেনের সভালয় যাত্রী কঢ়িয়া ই রিক্সা চালকক আক্রমণের ঘটনাত আহত ই রিক্সা চালক হুসেন আলী ঘটনা সন্দর্ভত কাউইমারী আরক্ষী পহরা চকীত এজাহার দাখিল করা হয়েছে কলিয়াপাড়াত রেলর খুন্দা নিহত এজন কোনারী গাঁৱত রেলর খুন্দা নিহত বাগানর এজন লোক নিহত লোকজন অনন্ত ভূমিজ উজনিমুয়া গুৱাহাটী শিলঘাট ডেমো রেলর খুন্দা নিহত হয়েছে লোকগুলো রেল ক্রসিংয়ের অভাব যুগ যুগ ধরে জিয়াত ভুগি আছে মরিয়নির লাহিংবাসী ক্রসিংবিহীন রেল পথে বিচ্ছিন্ন করেছে অঞ্চলটির কুড়িখনেরও অধিক গাঁও সুচল যাতায়াতের ব্যবস্থা লাহিংবাসীর অভিভাবস্বরূপ হয়ে পড়েছে এই রেল লাইন সব চাইরদুয়ার ক্ষমা করব সাবুয়ার নদুয়া গ্রান্তত গ্রানগাঁও মহিলার রহস্যজনক মৃত্যু কেন্দ্র করে চাঞ্চল্য মৃত মহিলাগী টুটুমণি সাহু ধানর ভঁড়ালত উদ্ধার করা হয়েছে মৃতদেহ মানব রাষ্ট্রীয় উদ্যানের বাহবাড়ি বনাঞ্চলের কুশিয়া ঝাড়ত গুরুতরভাবে আহত হয়েছে এটা গড় পরস্পরের যুজতে আহত হয়েছে গড়টো আহত গড়টোক অভিজ্ঞ পশু চিকিৎসকর জড়িয়ে চিকিৎসা প্রদানের ব্যবস্থা করেছে বন বিভাগে স্মার্ট মিটার বাতিলের দাবি মহানগরীর অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের প্রতিবাদ হেঙ্গেরবাড়ী জেলা আয়ুক্ত কার্যালয়ের সম্মুখতে উত্তাল প্রতিবাদ কামরূপ মহানগর জেলা কমিটির ধর্ণা কার্যসূচী ডিব্রুগড়ত স্মার্ট মিটার বন্ধর দাবিতে অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের প্রতিবাদ ডিব্রুগড় জেলা আয়ুক্ত কার্যালয়ের সম্মুখত ছাত্র সংগঠনটোয়ে রূপায়ণ করলে ধর্ণা কার্যসূচী তেজপুরত স্মার্ট মিটার বন্ধর দাবিত প্রতিবাদ প্রতিকূল বতৰৰ মাজতে উত্তাল প্রতিবাদ সাব্যস্ত এজিওয়াইসিপির শোণিতপুর জেলা সমিতিয়ে রূপায়ণ করেছে ধর্ণা কার্যসূচী স্মার্ট মিটার বন্ধর দাবিত আজি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের ধেমাজি জেলা সমিতিও রূপায়ণ করলে ধর্ণা কার্যসূচী শোণিতপুরের বরসলার টেলিকা বন্যহস্তীর উপদ্রব বন্যহস্তীয় খাই তহিলং করেছে বিঘা বিঘা ভূমির সজাল ধরা ধাননি নিশা হলে ব্রহ্মপুত্রর চাপরিপা উলাই হয় হাতির জাক নির্লিপ্ত ভূমিকাক লো সরব স্থানীয় বাসিন্দা চুক্তির ছয় নম্বর দফাক লৈ বিপ্লব শর্মা আয়োগের প্রতিবেদন সন্দর্ভত সরকারে লওয়া সিদ্ধান্তক আদরণি জানাইছে পি সি জির অন্যতম সদস্য দিগন্ত কুঁৱৰে পুখুৰীলৈ পৰিৱৰ্তন হৈছে শিৱসাগৰ চহৰৰ অতি ব্যস্তপূৰ্ণ ভুৱন চন্দ্ৰ গগৈ পথছোৱা অসম মালা আঁচনিৰ অধীনত 121 কোটি টকা আবণ্টন লাভ কৰাৰ পিছতো ডেৰ বছৰে সম্পূৰ্ণ নহল এই পথৰ কাম কাজ ভুৱনেশ্বৰৰ নিকটৱৰ্তী বাঙালীপাৰাৰ 3 নম্বৰ ডুঙাৰ গাঁও পি এম এ ৱাই জিৰ গৃহ নিৰ্মাণৰ ঠিকাদাৰ লুণ্ঠনৰ অভিযোগ ঠিকাদাৰ আৰ্ধন বৰ্মনে গৃহ নিৰ্মাণৰ কাৰ্য সম্পূৰ্ণ নকৰাকৈ আঁচনিৰ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ হিতাধিকাৰী পহিলা অক্টোবৰৰ পৰিৱৰ্তে শুকুৰবাৰে মুকলি হ'ব মানৱ ৰাষ্ট্ৰীয় উদ্যান বৃহস্পতিবাৰে মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ বাহবাৰী ৰেঞ্জত উদযাপন বিশ্ব পৰ্যটন দিৱসৰ বিস্তৃত কাৰ্যসূচী 2024-25 পৰ্যটন বৰ্ষৰ বাবে কাজিৰঙা সাজু হৈছে পৰ্যটকক আদৰিবলৈ সাজু হৈছে হোটেল ব্যৱসায়ীসকল আৰু সাজু হৈ উঠিছে আগৰতলী বনাঞ্চলৰ জীপ চাফাৰী হণ্টাৰ লগতে টুৰিষ্ট গাইডসকল গোৱালপাৰাত পঞ্চায়তৰ সীমা নিৰ্ধাৰণক লৈ ৰাইজৰ ক্ষোভ ভোট বৰ্জনৰ সিদ্ধান্ত গোৱালপাৰা কাৰীপাৰা হাৰাপাৰাবাসী ৰাইজৰ গাঁও পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা কাৰীপাৰা গাঁও পঞ্চায়তৰ বিলুপ্ত কৰি ৰাইজক অন্য পঞ্চায়তলৈ স্থানান্তৰৰ পিছতে ক্ষোভিত হৈ পৰিছে স্থানীয় লোকসকল অগৰতলী বনাঞ্চলৰ জীপ চাফাৰী সন্থাই পৰ্যটকক কাজিৰঙা দৰ্শন কৰাবলৈ সাজু হৈ উঠিছে ইতিমধ্যে সাজু ৰাখিছে প্ৰায় 45খন জিপচি এশিঙীয়া গড় বাঘ হাতী হৰিণাৰ লগতে অগৰতলী দেখিবলৈ পোৱা যায় প্ৰায় 450টা প্ৰজাতিৰ পৰিভ্ৰমী পক্ষী মহানগৰীৰ বৰ্ষাপাৰা লুটুমা অঞ্চলৰ এটা ৰাজহুৱা পুখুৰীত উপঙিছে মাছ বিভিন্ন প্ৰজাতিৰ মাছ মৰি উপঙি উঠাক লৈ চিন্তিত হৈ পৰিছে বৃহত্তৰ লুটুমা অঞ্চলৰ ৰাইজ বগাহাটী পৰিণত নগাঁও জিলাৰ ডাকৰ ঘাটস্থিত জলসিঞ্চন প্ৰকল্পটো বিগত প্ৰায় 7 বছৰ ধৰি জলসিঞ্চন প্ৰকল্পটো বিকল হৈ পৰি আছে বৃহত্তৰ কৃষিপথাৰ অঞ্চলটোৰ কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যৰে 80 দশকতে এই প্ৰকল্পটো ব্যৱস্থা কৰিছিল আজি বগাহাটীত পৰিণত হৈছে ভালকৰ সাংগীত পৰিণত হৈছে বোকাহাটৰ ৰাজহুৱা অনুভাস ব্যৱস্থা বিগত কেইবামাহ ধৰি বিকল হৈ আছে মহকুমা জনসংযোগ বিভাগৰ তত্বাৱধানত পৰিচালিত হৈ থকা অনুভাস যন্ত্ৰ আৰু মাইকৰ ব্যৱস্থা ওৰাঙত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত ঘৰুৱা চিলিণ্ডাৰৰ অবৈধ ব্যৱহাৰ হৈছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতিৰ কামত অবৈধভাৱে ব্যৱহাৰ কৰিছে ঘৰুৱা চিলিণ্ডাৰবোৰ বিজেপি চৰকাৰক উভতি ধৰিছে বিধায়ক ৰফিকুল ইছলামে অসম চুক্তি যদি আখৰে আখৰে পালন কৰে তেন্তে কা কিয় আনিছিল বুলি প্ৰশ্ন উত্থাপন কৰিছে এআইডিএফৰ বিধায়কজনে অসমীয়া সংজ্ঞাক লৈ মুখ্যমন্ত্ৰীয়ে আজিও দুদলমানৰ অৱস্থাত আছে বুলি মন্তব্য বিধায়কজনৰ চৰকাৰী বিদ্যালয়ৰ পাঠ্যক্ৰমত চৰিত্ৰ পাঠ প্ৰৱৰ্তনক লৈ মুখ্যমন্ত্ৰী কটাক্ষ কৰিছে বিধায়ক অখিল গগৈ অসমৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ পাঠ্যক্ৰমতো চৰিত্ৰ পাঠ প্ৰৱৰ্তনৰ আহ্বান বিধায়ক অখিল গগৈ অখিল গগৈক উভতি ধৰিলে সুভাষ চত্ৰ অখিল গগৈ উদ্দেশ্য প্ৰণীতভাৱে চৰিত্ৰ পাঠ প্ৰৱৰ্তনৰ বিৰোধিতা কৰা বুলি মন্তব্য কৰিছে বিজেপিৰ মুখপাত্ৰজনে বিজেপি নেতা অসীম দাসৰ দালাল ৰাজক লৈ প্ৰতিক্ৰিয়া অখিল গগৈৰ অসীমৰ গোটেই কাণ্ডত মন্ত্ৰী জড়িত থকাৰ অভিযোগ আনিছে অখিল গগৈ
অনাগত উপনির্বাচনৰ পাঁচটা সমষ্টিতে জয় হ'ব কংগ্ৰেছে দাবী কৰিছে কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনে উচ্চৰ অভিযানক লৈ চৰকাৰৰ বিৰুদ্ধে হৰম হৈ পৰিছে কংগ্ৰেছী সাংসদগৰাকী অবৈধভাৱে বসবাস কৰা লোকৰ ভূমিত চৰকাৰী কিয় পানী যোগান আঁচনি বহুৱাইছিল বুলি প্ৰশ্ন তুলিছে মিডিয়াৰ চিৰাল জিলাৰ সিডলি বিধানসভা সমষ্টিৰ উপনির্বাচনৰ বাবেও এন ডি এ মিত্ৰজোঁটৰ বিজেপি ইউ পি পি এল আৰু অগপ দলে প্ৰস্তুতি আৰম্ভ কৰিছে সিডলি প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিব পি পি এফ দলেও UPPL BPFৰ একত্ৰীকৰণক লৈ অব্যাহত আছে আলোচনা কোকৰাঝাৰত এই মন্তব্য কৰিছে BPF নেতা শুদ্ধ বসুমতাৰী 2025 চনৰ BTRৰ BPFৰ চৰকাৰ নিশ্চিত বুলি দাবী কৰিছে নেতাজনে প্ৰধানমন্ত্ৰী মোদী সমালোচনাৰ নিপুণ পৰা নৰেন্দ্ৰ মোদী দেশৰ আটাইতকৈ অধিক বিদেশ ভ্ৰমণ কৰা প্ৰধানমন্ত্ৰী বুলি কটাক্ষ কৰিছে বিদেশ ভ্ৰমণৰ নামত মোদীয়ে প্ৰায় 5,000 কোটি টকা খৰচ কৰা বুলি মন্তব্য কৰিছে নিপুণ বৰাই চৰাইদেউ জিলা সোণাৰী আৰু মামৰা সমষ্টিত বিজেপিয়ে পূৰণ কৰিছে সদস্য ভৰ্তি অভিযানৰ লক্ষ্য সমষ্টি দুটাত 80,000ৰ অধিক সদস্য ভৰ্তি ইতিমধ্যে সম্পন্ন হৈছে অসম চুক্তিৰ 6 নম্বৰ দফাক লৈ বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়ে প্ৰতিক্ৰিয়া দিছে মুখ্যমন্ত্ৰীৰ পদক্ষেপক প্ৰশংসা কৰিছে বিধায়কজনে অসমীয়াৰ ভৱিষ্যত সুৰক্ষাৰ বাবে মুখ্যমন্ত্ৰীয়ে অসমৰ ইতিহাসত এক নতুন অধ্যায় মুকলি কৰিলে বুলিও মন্তব্য কৰিছে অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডত আছফাৰ সময়সীমা বৃদ্ধি কৰা হৈছে ছমাহৰ বাবে বৃদ্ধি কৰা হৈছে সময়সীমা অৰুণাচল প্ৰদেশৰ 3খন জিলাত আছফাৰ ম্যাদ বৃদ্ধি নাগালেণ্ডৰ 8খন জিলাত বৃদ্ধি কৰা হৈছে সময়সীমা কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে জাৰি কৰিছে অধিসূচনা বৃহস্পতিবাৰে ইটানগৰৰ দনিপল বিমানবন্দৰত স্থাপন কৰা হয় জগতগুৰু শংকৰাচাৰ্য স্বামী অভিমুক্তেশ্বৰ আনন্দ সৰস্বতী মহাৰাজৰ গোধ্বজ পতাকা জগতগুৰু শংকৰাচাৰ্য স্বামীৰ সৰস্বতী মহাৰাজৰ অধিকাংশ ভক্তই বিমানবন্দৰটোত পতাকা স্থাপন কৰাক লৈ তাত ৰাইজৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া সময়খিনিতে এটা বিৰতিৰ অধিক উপজ্বল ঘটনাৰ পিছতে গুৰুতৰভাৱে আহত ছাত্ৰজনক সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰোৱা হয় গুৰুতৰভাৱে আহত ছাত্ৰজনৰ গুণত 25টা চিনাই পৰে এই মই আৰু মোৰ লগৰকেইটাৰ লগত মই দোকানলৈ আহিছিলোঁ বাহিৰলৈ